নমস্কার, স্বাগতম জানাইছো। আপুনি চাই আছে সুপার প্রাইম 18 স্টুডিওত, মই গীতাশ্রী। প্রথমে ব্রেকিং নিউজ। সংসদ ভবনের অবাঞ্ছিত ঘটনার উচ্চস্তরীয় তদন্ত চলিছে এতিয়া, আর ছজনকৈ অভিযুক্ত কেনেকৈ ইজনে আনজনক জানিছিল বিগত 4 বছৰৰ পৰা, সেইখিনি কথা আহিছে পোহৰলৈ। অবাঞ্ছিত ঘটনা, জড়িত যুবতীসহ ছজনক আটক। শেহতীয়াকৈ গুরুগ্রামৰ পৰা আটক কৰিছে দুই স্বামী স্ত্রী পত্নীসহ ডিকি শর্মা নামৰ এজনক আটক কৰিছে আৰক্ষীয়ে। পূৰ্বে আটক কৰা 4জন বন্ধু আছিল বিকি আর বিকির পত্নীক আটক করেছে বলে জানা গেছে। দিল্লির বাহিরের পর আহিছিল 5 অভিযুক্ত আর সম্ভবত গুরুগ্রামত আছিল। 5 অভিযুক্ত বাহর পাতিছিল গুরুগ্রামের কোনো এক ঠাইত আর পরিকল্পনা করেছিল। অর্থাৎ এই ঘটনাত আর কেবাজনও হয়তো জড়িত থাকিব পাৰে, সন্দেহ তেনেকুৱাই হৈছে। আন কেবাজনের সন্দেহত আরক্ষীর অভিযান অব্যাহত আছে। প্রতিগৰাকী অভিযুক্তর বিরুদ্ধে লওয়া হব কঠোর ব্যবস্থা। অবাঞ্ছিত ঘটনার সময় যুবতীসহ আটক করেছিল 4জনক, ইয়ারে দুজনক ভিতর সংসদ আটক করা হয়েছিল। প্রতিবাদ করার বাবে বাহিরত দুজনক আটক করেছিল। বাহিরত আটক হয়েছিল এগারী মহিলা। সংসদ ভবনের ভিতর আটক করেছিল সাগর শর্মা আর মনোরঞ্জন ডি। মহীশূরের সাংসদ প্রতাপ সিমহার দর্শনার্থী হয়ে সংসদ ভবনত প্রবেশ করেছিল সাগর শর্মায়। মনোরঞ্জন কম্পিউটার বিজ্ঞানের স্নাতক। 4টা ধোয়া ক্যানিস্টার লো সুমাইছিল লোকসভাত। আর আটাইতকৈ ডাঙর প্রশ্নটোয়ে সেয়া যে কেনেকৈ সেই ক্যানিস্টার লো ভিতর প্রবেশ করব পারিলে, সংসদের ভিতর সুমাব পারিলে, যদিও বা ভিজিটার্স সুমালে, কিন্তু ইমান ডাঙর গোটেই নিরাপত্তা ব্যবস্থা কুরুঙা কোত রই গল, এই প্রশ্নবর উত্থাপন হয়েছে। ধৃত যেজন মনোরঞ্জন ডি মহীশূরের বিজয়নগরের যুবক সংসদের বাহিরত আটক করেছিল নীলম নামের এগারী মহিলাক আর আনমোল নামের এজন যুবকক। নীলমর ঘর হয়েছে হিসারত, আনমোলর ঘর হয়েছে লাতুরত। আনমোল শিন্দে বলে কোয়া হয়েছে। আনমোল শিন্দের ঘর হয়েছে মহারাষ্ট্রের লাতুরত। মুঠর পর বিভিন্ন ঠাইরপর আর আটাইকেগী দিল্লির কাষর গুরুগ্রামত লগ হয়েছিল, পরিকল্পনা হয়তো তাতেই হয়েছিল। ইতিমধ্যে ছজনক আটক করেছে শেহতীয়াকৈ, যেহেতু দুজনক ভিতর আটক করেছিল, দুজনক বাহিরত নিরাপত্তারক্ষী ধরেছিল। ইয়ারে বাহিরেও ছজন যেহেতু আটক করা হয়েছে শেহতীয়াকৈ গুরুগ্রামের পর আটক করেছে দুই স্বামী স্ত্রী পত্নীসহ বিকি শর্মা নামের এজনক আটক করেছিল। আর পূর্বে আটক করা এই 4জন বন্ধু আছিল বিকি শর্মার। বিকি শর্মাক আটক করা হয়েছে, বিকি শর্মার পত্নীক আটক করা হয়েছে, সোধা পোছা আরম্ভ হয়েছে। দিল্লির বাহিরের পর আহিছিল 5 অভিযুক্ত। দিল্লির বাহিরের পর আহি গুরুগ্রামত আছিল 5 অভিযুক্ত, বাহর পাতিছিল গুরুগ্রামত। আর এই ঘটনাত আর কেবাজনও জড়িত থাকার সন্দেহ করা হয়েছে। संसद भवन में आज जिस तरह से दो युवक घुसे और उसके बाद उन्होंने जिस तरह से स्मोक क्रैकर्स का इस्तेमाल किया, वो अपने आप में संसद की सुरक्षा में एक बड़ी सेंधमारी थी। आज से कई साल पहले 2001 में भी आज ही के दिन संसद भवन पर हमला हुआ था, और उस लिहाज से भी अगर देखा जाए तो आज उसकी बरसी थी। और आज ही के दिन एक बार फिर से संसद भवन की सुरक्षा में एक बड़ी चूक हुई, और इस चूक की जो पटकथा है वो गुरुग्राम के इसी मकान में लिखी गई थी। दिल्ली पुलिस के सूत्रों के अगर माने तो गुरुग्राम के 7 एक्सटेंशन के इस मकान में जो विक्की नाम का जो एक व्यक्ति था वो यहाँ रहता था अपने परिवार के साथ, और आरोप है कि इसी के घर पर वो सभी जो हमलावर है एक तरह से, जिन लोगों ने प्रोटेस्ट किया संसद भवन के अंदर और बाहर, वो सभी लोग इसी मकान के अंदर रुके थे और यहीं से वो दिल्ली गए थे। तो आरोप यही है कि वो सब लोग यहाँ पर विक्की जो जो एक युवक है उसके घर पर रुके थे। कई सालों से वो गुरुग्राम के इसी मकान में रहता था, और जब इन लोगों को दिल्ली पुलिस ने गिरफ्तार किया तो उसके बाद जो पूछताछ हुई, उसी पूछताछ के बाद दिल्ली पुलिस ने इस घर के अंदर रहने वाले विक्की और उसकी पत्नी दोनों को ही हिरासत में दिल्ली पुलिस ने ले लिया है। उनको यहाँ से लेकर के जा चुकी है। फिलहाल गुरुग्राम पुलिस की जो क्राइम ब्रांच है वो अंदर मौजूद है, और इस घर के अंदर फिलहाल बताया जा रहा है कि विक्की की जो बेटी है वही अकेली मौजूद है, जिससे कि अब गुरुग्राम पुलिस के अधिकारी बातचीत कर रहे हैं। क्राइम ब्रांच के लोग यहां पहुंचे हुए हैं। बताया ये जा रहा है कि सभी जो लोग हैं वो यहीं मौजूद थे। ये भी कहा गया है कि यहां पर वो 6 लोग आए थे करीब, जो कि और उसके बाद वो लोग 6 के 6 लोग यहाँ से गए थे, जिन्होंने संसद भवन के अंदर ना सिर्फ अंदर घुसे बल्कि बाहर भी दो लोगों ने एक तरह से स्मोक जो क्रैकर्स है उनका इस्तेमाल किया था। तो ये अपने आप में एक बड़ी चूक आज संसद भवन के अंदर हुई थी, जिसकी एक तरह से जिसके ऊपर अब कहा यही जा रहा है कि सारी पटकथा गुरुग्राम के इसी मकान में लिखी गई थी, और इस मकान का जो मालिक है विक्की उसको और उसकी पत्नी को फिलहाल दिल्ली पुलिस ने हिरासत में ले लिया है।
देखी गई है, क्या पूरा मामला है, कितने लोग? देखिए अभी अभी हमारे संज्ञान में आया है, दिल्ली पुलिस के माध्यम से उनको भी डिटेन करा गया है, लेके गए हैं पूछताछ के लिए। और क्योंकि ये मैटर सारा दिल्ली से संबंधित है और वहीं की जांच एजेंसियां जो वहां की पुलिस है वो इसके बारे में इन्वेस्टिगेट कर रही है। गुड़गांव पुलिस की तरफ से हम ये बताना चाहते हैं कि जितने भी भरसक हमसे मदद हो पाएगी, हमसे जो मदद दिल्ली पुलिस की तरफ से मांगी जाएगी वो हम देंगे, और जो मदद जो इन्वेस्टिगेशन के अंदर जितनी भी हम मदद कर सकते हैं वो संबंधित सभी जानकारी और मदद हम दिल्ली पुलिस को देंगे। सर, जो पांचों आरोपी हैं जिनमें एक फरार है, चार को दिल्ली पुलिस ने अभी अरेस्ट किया हुआ है, वो पांचों पहले गुरुग्राम में आए, यहां पर मंगलवार रात को आए, सुबह यहां से निकलते हैं, तो कहीं ना कहीं जो प्लानिंग है या फिर कहीं एपिसेंटर जो है वो यही था, तो उसको लेकर देखिए इट्स ऑल अबाउट मैटर ऑफ इन्वेस्टिगेशन। अभी इन्वेस्टिगेशन जारी है, दिल्ली पुलिस इस सभी चीजों के तथ्यों का संज्ञान ले रही है। जिस माध्यम से जैसे भी जो जानकारियां गुड़गांव पुलिस के पास आई हैं, हम संबंधित सभी जो जानकारियां इकट्ठा कर रहे हैं और दिल्ली पुलिस को शेयर करेंगे। और जैसे कि बताया जा रहा है कि इस घर में आके उनके पास रुका है, ऑलरेडी डिटेन करा जा चुका है उनको, जो हमारे पास अभी तक सूचना प्राप्त हुई है, और संबंधित उनके खिलाफ जो कानूनी कार्रवाई करी जाएगी, उचित कार्रवाई उनके खिलाफ दिल्ली पुलिस अपने जो भी नियमानुसार करेगी। विक्की का प्रोफाइल क्या है? विक्की का प्रोफाइल क्या है? विक्की की प्रोफाइल की बात करें तो क्या प्रोफाइल है? देखिए अभी क्योंकि हमारे संज्ञान में थोड़ी देर पहले ही सारी बातें आई हैं, और क्योंकि इन्वेस्टिगेशन का मैटर है, हमें थोड़ा समय लगेगा सभी जानकारियों को इकट्ठा करने में, और जिस प्रकार से जो भी जानकारियां हमारे पास आएगी संबंधित हम आपसे भी शेयर करेंगे, और जो न्याय संगत बातें रहेंगी और जितनी भी बातें रहेंगी तथ्यों को देखते हुए सभी हम दिल्ली पुलिस के साथ शेयर करेंगे। सारे जितने भी हमारी जानकारी हम जैसे बताया कि हम इकट्ठी कर रहे हैं, हम जितने भी जो एविडेंसेस के बिहाव पे भी अगर हमारे पास कोई ऐसी जानकारी आती इकट्ठी करेंगे, दिल्ली पुलिस के साथ शेयर करेंगे। सर कोई मंशा पता लग पाई है कि किस मंशा से उन्होंने? अभी इन्वेस्टिगेशन का मैटर है, दिल्ली पुलिस ऑलरेडी जैसे बताया है इन्वेस्टिगेट कर रही है इस मैटर को, और जैसी भी जानकारियां जो भी संबंधित हमारे पास आएंगी हम सभी आपके साथ शेयर करेंगे और दिल्ली पुलिस के साथ शेयर करेंगे। আর ইতিমধ্যে পোনপটিয়াকৈ আমি গম পালো যে তা কি ধরনের গুরুগ্রামত এতিয়া সেই ঘরটোত বিকি শর্মাক আটক করা হয়েছে, সোধা পোছা করে থাকা হয়েছে, বিকি শর্মার পত্নীকো সোধা পোছা করেছে, আর সেই ঘরটোতে এই বাকি কেজনে লগ হয়েছিল, বাকি কেজনে লগ হয়ে তা হয়তো এই গোটেই পরিকল্পনাটো করেছিল, যেহেতু যে তথ্য আরক্ষী সদরি করেছে যে এয়া পূর্ব পরিকল্পিত আছিল, সম্ভবত এয়া কিছুদিন পূর্বে তেওঁলোকে প্ল্যানিং করেছিল, পরিকল্পনা করেছিল, আর এই আটাই কেজন যেহেতু বাকি আরো কেজনমানক বিচারি আছে, সম্ভবত ইয়াত আরো লোক কিছু জড়িত হয়ে থাকিব পারে, আরক্ষী এতিয়ালৈকে সেই বিষয়ে কোনো কোৱা নাই, যদিও সন্দেহ সেই ধরনের করা হয়েছে। মূল যে ছজন ব্যক্তি জড়িত থাকার কথা যে ইয়ার পূর্বে উল্লেখ করেছিল, আরক্ষী ইয়ারে বাকি দুজন এই গোটেই এটা ঠাইত লগ হৈ তেওঁলোকে এই গোটেই পরিকল্পনা রচনা করেছিল, আর তেওঁলোকর যি চিনাকি চা চিনাকি সেয়া বিগত চারি বছরের পর আছিল বুলি জানিব পৰা গৈছে, ইয়াৰ পূৰ্বে আচলতে জনাইছে, আর ইয়ার পূৰ্বে তেওঁলোকক কিছু কথা সোধা পোছা অব্যাহত আছে। সংসদ ভবনের ভিতর দুজনক গ্রেপ্তার করা হয়েছিল, বাহিরত দুজনক ধরা হয়েছিল, বাহিরত ধরার উপরও এতিয়া গুরুগ্রামের সেই ঘরটির পর এজন ভিকি শর্মা আর তার পত্নীক সোধা পোছার বাবে আটক ইতিমধ্যে করেছে দিল্লি আরক্ষী। গোটেই সবিশেষ কিছু আর কথা হয়তো পোহরলে আনব এই মুহূর্তে। আমি আমার ডেপুটি এডিটর নীল ভট্টাচার্যের সঙ্গে সংযুক্ত হয়েছো। নীলয়, ডাঙর খবর এই মুহূর্ত এই যে গোটেই কথাখিনি তেওঁলোকর চা চিনাকি আছিল, তেওঁলোকে ইজনে আনজনক জানিছিল, কৰবাত তেওঁলোকে পরিকল্পনা আগরে পৰা কৰিছিল এই সন্দেহৰ কথা কৈছে। আর এই মুহূর্তে আমি সংযুক্ত হম আমার নীলয় ভট্টাচার্যের সঙ্গে, ডেপুটি এডিটরের সঙ্গে। কিন্তু তার পূর্বে এই মুহূর্তে এটা এটা আপডেট আমি দর্শকক জানাবলৈ বিচাৰিছো। নীলাম, যে নীলাম সংসদৰ বাহিৰত প্রতিবাদ করে ধরা পড়েছিল, নীলাম আসলতে তেওঁ কোর, নীলামৰ যে ঘর সেয়া তেওঁ ঘাসকুর্ড গাঁওখন, তেওঁর হারিয়ানার জিন্দর তেওঁ নিবাসী ঘাসকুর্ডর। কিন্তু এই ঘাসকুর্ডর তেওঁর যে পরিয়ালর লোকে যিখিনি কথা জনাইছে যে নীলামে ইয়ার পূর্বে যে কৃষকের প্রতিবাদ হয়েছিল, সেই কৃষক বিদ্রোহর যে ধরনের একটা পরিবেশ আসে আজি কিছুদিন কিছু মাহ পূর্বে কিছু বছর যিখিনি আসলে গোটেই বিশ্বরে সংবাদ শিরোনাম দখল করেছিল, সেই কৃষকর প্রতিবাদের সময়ত সেই কৃষকর মুভমেন্টত নীলামে ভাগ লৈছিল। নীলামর মাতৃ সরস্বতী দেবী এইখিনি কথা জনাইছে। আর এই যে নীলামর ভাষ্য আমি অকনমান আপনার শুনাম, তার পূর্বে লগতে আমি কৈছোঁ যে নীলামর যিখিনি কথা নীলামে আজি পুয়ার ভাগত হেনো মাতৃর সঙ্গে ফোনত যেটা কথা হয়েছিল তেতিয়া সাধারণভাবে কথা বতরা হয়েছিল, আর পরিয়ালের লোকে নাজানিছিল, মাকক কৈছিল যে ঔষধ পাতিখিনি সময়মতে লব, আর পরিয়ালের লোকে আসলে নাজানিছিল যে নীলাম গৈ পাইছে, গৈ দিল্লী টিভিত দেখিয়ে গম পাইছিল। নীলামর কিছু ভাষ্য এই মুহূর্তে আগবাম।
मेरा नाम नीलम है और हर बंदा हमारे तो ये जो पटाखे फोड़े आप लोगों ने नारेबाजी की, क्या नाराजगी है आपकी? हमारी जो हमारी भारत सरकार है जो हम पे ये अत्याचार हो रहे हैं, हम अपने हकों की जो बात करते हैं लाठी चार्ज करके हमको अंदर डाला जाता है, टॉर्चर किया जाता है, तो हमारे पास कोई माध्यम नहीं। कोई डायरेक्ट वजह है, कोई वजह है किसी संगठन से है आप? नहीं नहीं, हम किसी संगठन से नहीं है, आम जनता है, स्टूडेंट है हम, क्योंकि हम बेरोजगार है, हमारे माता पिता इतना काम करते हैं, मजदूर किसान छोटे व्यापारी दुकानदार, लेकिन किसी की बात नहीं सुनी जाती। ये हर जगह हमारी आवाज को दबाने की कोशिश करते हैं। ये तानाशाही नहीं चलेगी, तानाशाही बंद करो, तानाशाही बंद करो, तानाशाही नहीं चलेगी, भारत माता की जय। ডাঙৰ খবৰটো হৈছে যে এতিয়া গুৰুগ্ৰামৰ পৰা এজনক ইতিমধ্যে আটক কৰা হৈছে। সেইখিনি তথ্য আমাৰ গুৰুগ্ৰামৰ পৰা পোনপটীয়া সম্প্ৰচাৰত জনাইছে আমাৰ সাংবাদিকে নীলয় ভট্টাচাৰ্যী। আমাৰ সৈতে আছে নিউজ ৰুমৰ পৰা আমাৰ ডেপুটি এডিটৰ নীলয়। আপোনাৰ পৰা আপডেটখিনি জানিম। যিহেতু এতিয়া কোৱা হৈছে যে এই যি ছজন একিউজ, ছজন অভিযুক্ত, এই ছজনৰ তেওঁলোকে ইজনে আনজনক বিগত বছৰ কিছু বছৰ ধৰি 4 বছৰমান তেওঁলোকে জানিছিল আৰু এই পৰিকল্পনাটো আজি কিছুদিন পূৰ্বে হৈছিল বুলি কিছু সূত্ৰই দাবী কৰিছে, আৰক্ষীয়ে জনাইছে। হয় গীতাশ্ৰী চক, আজি ৰাতিপুৱাৰ ভাগৰ পৰা আমি কৈছিলোঁ প্ৰথমতে দুগৰাকী ব্যক্তিৰ নাম আহিছিলে, মনোৰঞ্জনৰ নাম আহিছিলে, আৰু এগৰাকী বেংগালোৰৰ বা কৰ্ণাটকৰ ব্যক্তিৰ নাম আহিছিলে। আজি সংসদত যি আক্ৰমণ বুলি ক'ব পাৰি, কোনোবাই প্ৰতিবাদ বুলি কৈছে, কিন্তু ওপৰৰ পৰা 15 ফুট জঁপিয়াই তললৈ পৰি সেই মেজত পৰি মেজৰ পৰা জঁপিয়াই জঁপিয়াই আগলৈ গৈ তাৰপিছত যেতিয়া সাংসদসকলে তেখেত এই দুই ব্যক্তিজনক আগুৰি ধৰিলে, মাৰকিল দিলে, তাৰপিছত সেই জোতাৰ পৰা উলিয়াই পেলাই কেনিষ্টাৰেৰে হালধীয়া ধোঁৱা তাৰ পৰা নিৰ্গত হৈছে, গোটেই সংসদ ভৱন ধোঁৱাময় হৈ গৈছিলে। সেই গোটেই ছবি দেখিছিলোঁ, তেতিয়া আমি কৈছিলোঁ যে এই গোটেই এনেকুৱা এটা বস্তু কিন্তু হঠাতে হ'ব নোৱাৰে, প্ৰতিবাদ হ'ব নোৱাৰে, কাৰণ কোনোবা এজন ব্যক্তি আহি যদিও প্ৰতিবাদ কৰিব আহিছে, সেই 15 ফুট তললৈ জঁপিয়াব নোৱাৰে, আৰু জঁপিয়াই পেলাই হাড় মূৰ ভঙা নেভাঙি থাকিব নোৱাৰে। দ্বিতীয় কথা হ'ল যে সংসদ ভৱনত সোমোৱাটো ইমান সাধাৰণ কথা নহয় যিমান সাধাৰণভাৱে তেখেতসকলে কৈছে, কাৰণ তাত 3 খলপীয়া সুৰক্ষাৰ এক বেষ্টনী আছে, বাহিৰত 2 খলপীয়া বা সুৰক্ষাৰ বেষ্টনী আছে, সকলো এই সুৰক্ষা বেষ্টনী ভেদি ভিতৰলৈ সোমাই গৈছে 4 জনকৈ ব্যক্তি, ইমান সহজ কথা নহয়। লগতে ভৰিৰ জোতাত এই পাৰফিউমৰ বা আমি ডিঅ' লগাওঁ তেনেকুৱা সদৃশ এনেকুৱা টেমা যদি প্ৰতিজনৰ ভৰিতে 2-3টাকৈ সোমাই লৈ গৈছে, তেতিয়াহ'লে এইটো বৰ সাধাৰণ কথা নহয়, সুৰক্ষাত বৰ ডাঙৰ এটা সুৰুঙা। তাৰপিছত আমি লগতে এয়াও ডিছকাছ কৰিছিলোঁ যে ইয়াৰ এটা অভিসন্ধি হ'ব পাৰে যে খালিস্তান লিবাৰেশ্যন অৰ্গেনাইজেশ্যন পান্নুনৰ ইয়াৰ যি ভাবুকি দিছিলে তাৰো এটা ইংগিত হ'ব পাৰে, বা তাৰ কিবা এটা প্ৰতিছবি ইয়াত হ'ব আমি দেখি পাব পাৰোঁ, বা সেই গোটেই এটা অভিসন্ধি অভিসন্ধি এটা এটা পাৰ্ট হ'ব পাৰে, সেই ভাবুকিৰ এটা অংশ হ'ব পাৰে। গধূলিলৈ যেতিয়া ইনভেষ্টিগেশ্যন কৰা হ'ল তেতিয়া বুজা আৰু সাংসদসকলে ক'লে যে অকল 2 মানুহ যে জঁপিয়াইছে সেয়াই নহয়, আৰু 2 ওপৰত আছিলে, গেলাৰীটো আছিলে পাব্লিক গেলাৰী বা ভিজিটৰী গেলাৰীত ওপৰত আৰু 2 ব্যক্তি আছিলে, তাৰ ভিতৰত এগৰাকী মহিলা আছিলে, আৰু সমান্তৰালভাৱে এই সাংসদ ভৱনৰ ভিতৰত যেতিয়া এইখিনি ঘটি আছিলে, বাহিৰত কিন্তু 1 কিলোমিটাৰ দূৰত য'ত ট্ৰেন্সপৰ্ট অফিচ ভৱন আছে, সেই পৰিবহণ ভৱনৰ বাহিৰতো প্ৰতিবাদ কৰাৰ সময়ত 2 ব্যক্তিক তাৰ পৰা আটক কৰা হৈছে। তাৰ ভিতৰতে এগৰাকী নীলম, যি আমাৰ দৰ্শকে অকণমান আগত টিভি স্ক্ৰীণত তেখেতে ভাষণ দি থকা বা তেখেতে নিজৰ কথাখিনি কৈ থকা শুনিছে। এতিয়া কথাটো হ'ল যে নীলমে কৈছে যে আমি ইয়াত প্ৰতিবাদ কৰিব আহিছোঁ, যদি প্ৰতিবাদ কৰিব আহিছে তেতিয়াহ'লে ভগৎ সিং গ্ৰুপ কি? এই ভগৎ সিং গ্ৰুপৰ সকলো সদস্য এতিয়া পুলিচৰ ভাষ্যমতে জ্ঞাত হৈছে যে সকলোৱে যে 4 বছৰ ধৰি ইজনে সিজনক চিনি পাইছিলে আৰু সামাজিক মাধ্যমৰ জৰিয়তে তেখেতে ইজনৰ সিজনৰ লগত সংযোগত আছিলে, পৰিচয় আছিলে আৰু কথা পাতি আছিলে। এতিয়া এই অভিসন্ধিটো ক'ত ৰচা হৈছে? এই অভিসন্ধি ৰচা হৈছে আপোনাৰ গুৰুগ্ৰামত এই ব্যক্তিজনক আটক কৰা হৈছে, তেখেতৰ পত্নীক আটক কৰা হৈছে, সেই ছেক্টৰ 7ৰ সেই ঘৰত বহি এই গোটেই অভিসন্ধি ৰচা হৈছে। এতিয়া মনোৰঞ্জনৰ বাপেকে কি কৈছে? মনোৰঞ্জনৰ বাপেকে কৈছে যে তেখেত এজন ইঞ্জিনিয়াৰ হয়, তেখেতে চাকৰি পোৱা নাই পৃথিৱী দেশত, কেলে পৃথিৱী কোনো ভাগতে যাব পাৰে, আজি গোৱাত যাব পাৰে, বম্বত যাব পাৰে, দিল্লীত যাব পাৰে, কিন্তু কলৈ কৈছে তেখেত অৱগত নহয়। নীলমৰ মাতৃয়ে কৈছে যে নীলম খুব শিক্ষিত, বহু ডিগ্ৰী আছে, বহু দিনৰ পৰাই চাকৰি বাকৰি পোৱা নাই, সেইবাবে হতাশাগ্ৰস্ত আছিল আৰু কিন্তু দিল্লীলৈ যোৱাৰ কথা কোনো গম নাপায়। চ' প্ৰতিজন মানুহ
মানুহে আপুনি সক এজন আহিছে জি অনমল অমল অমল সিন্ধে অমল সিন্ধে আহিছে লাটুরৰ পৰা মহাৰাষ্ট্ৰৰ এগৰাকী আহিছে হিসাৰৰ পৰা আৰু দুগৰাকী আহিছে কৰ্ণাটকৰ পৰা আপুনি যদি দটবোৰ জইন কৰে তেতিয়া হলে কিন্তু এটো এটা কোইনসিডেন্স হ'ব নোৱাৰে এটা বিজেপিৰ মতে যে এই নীলম জিগৰাকী ব্যক্তিৰ কথা মহিলা কথা কোৱা হৈছে বা আমি দেখুৱাইছো বিজেপিয়ে কয় যে এই মহিলা গৰাকী আন্দোলনজীৱী বহু আন্দোলনত তেখেতক বহুবাৰ বহু ঠাইত দেখা গৈছে আৰু আজি তেখেতে কিবা উদ্দেশ্যপ্ৰণীতভাৱে দিল্লীলৈ আহিছে এয়া কেৱলমাত্ৰ মূল্যবৃদ্ধিৰ বাবে এটা কথা যদি চোৱা যায় এই কানেকশ্যন থকা নথকাই বাহিৰৰ ঘটনাটো ভিতৰৰ ঘটনাটো আচলতে যি ব্যৱহাৰ কৰিছিলে তেওঁলোকে সেই কালাৰ কেনিষ্টাৰ যৰ পৰা সেই স্প্ৰে ওলাইছিলে সেয়া ৰং কিছু ধোৱা দেখা গৈছিলে সেইখিনি ভিতৰত হওক একেধৰণৰ বাহিৰতো সেই একেধৰণৰ হালধীয়া কিছু ধোৱা দেখা গৈছিলে তেনে পৰিপ্ৰেক্ষিতত আৰু যিহেতু এতিয়া আকৌ কেইজনমানক বিচাৰি আছে আন কিছু কথা আচলতে পোহৰলৈ আহিছে যে নীলামে ইয়াৰ পূৰ্বৰ যি কৃষক আন্দোলন হৈছিল সেই কৃষক আন্দোলনত নীলামে ভাগ লৈছিল বুলি মাতৃয়ে জনাইছে পৰিয়ালৰ লোকে জনাইছে হয় চক এই বিজেপিও কৈছে যে তেখেত নীলম আন্দোলনজীৱী বা আন্দোলন কৰে বা আন্দোলনত ভাগ লয় কৃষক আন্দোলনত নীলমে ভাগ লৈছে তৃণমূলত নীলমে আগ্ৰণীয় ভাগ লৈছে আৰু বহু ভিজুৱেলছ তেনেকুৱাকৈ উলিয়া দেখা গৈছে বা ছ'চিয়েল মিডিয়াত এটা প্ৰকাশ হৈছে য'ত নীলমে কৃষক আন্দোলনত ভাগ লৈছে চ' কথাটো হ'ল এতিয়া বহুতে কয় যে নীলম কংগ্ৰেছৰ লগত জড়িত এতিয়া কথাটো হ'ল কোনোবাই কয় নীলম কংগ্ৰেছৰ লগত জড়িত কোনোবাই কয় বেংগালোৰৰ বা কৰ্ণাটকৰ ব্যক্তিজন তেখেতৰ সাংসদৰ যিগৰাকী সাংসদে আচলতে সেই পাছটো ভিজিটৰ পাছটো তেখেতক দিছিলে সেই পাছ সেই সাংসদগৰাকীৰ লগত তেখেত কৰ্মৰত বা তেখেতৰ লগত তেখেতে একেবাৰে ক্লজ চ' কথাটো হ'ল যে কোন কাৰ লগত ক্লজ এই সময়ত সেয়া ক'ব কোৱাটো কঠিন কিন্তু এটা কথা স্পষ্ট যে এয়া কোনো এটা জাষ্ট কোইনচিডেন্স নহয় যে সাংসদ ভৱনৰ ভিতৰত আজি এনেকুৱা প্ৰদৰ্শন বাহিৰত এনেকুৱা প্ৰদৰ্শন আৰু গোটেই মানুহ কেইজনৰ ইজনৰ লগত ইজনৰ সংযোগ আছে তেখেতসকলৰ চা চিনাকি আছে তেখেতসকলে কথা পাতে আৰু গুৰুগ্ৰামত মঙলবাৰে গধূলি সকলো একত্ৰিত হয় আন এজনৰ ব্যক্তিৰ ঘৰত আৰু তাৰ পৰাই গোটেই ব্লু প্ৰিণ্ট হৈ গুৰুগ্ৰামৰ পৰা দিল্লী অভিমুখে ওলাই আহে ওলাই আহি আজি চাৰিজন মানুহ খুব অনায়াসে সাংসদ ভৱনৰ ভৱনৰ ভিতৰত সোমাই যায় আপোনাৰ যি আমি নতুন সংসদ ভৱন কোৱা হয় যে এছিয়াৰ ভিতৰতে আটাইতকৈ সুৰক্ষিত এটা ভৱন তাত একেবাৰে কটকটীয়া সুৰক্ষা তাত ব্যৱস্থা কৰা হৈছে আৰু বিশেষকৈ পান্নুনৰ যি ভাবুকি আছে সেই ভাবুকিৰ পিছত সুৰক্ষা আৰু তাত কটকটীয়া কৰি তোলা হৈছিলে তৎসত্ত্বেও তাৰ ভিতৰত সেই ব্যক্তিকেইজন সোমাই যায় ভৰিত কেনিষ্টাৰ লৈ যায় আজি যদি কেনিষ্টাৰ যদি নলয় কেনিষ্টাৰ মানে এটা টেমা সেই টেমা যিটো স্প্ৰে কৰিব পাৰি সেই কেনিষ্টাৰ নলয় যদিহে হাতত বন্দুক থাকিলে হয় যদি বটলত এচিড থকা হ'লে তেতিয়া যি কেইগৰাকী সাংসদে তেখেত এই মানুহজনক আগুৰি ধৰিছিলে যদি মুখলৈ এচিড ছটিয়াই দিলে হয় তেতিয়াহ'লে হয়তো আজি পৰিস্থিতি আৰু যি কেনিষ্টাৰৰ ভিতৰত আছিলে সেয়া যিকোনো সামগ্ৰী হয়তো হ'ব পাৰিলেহেঁতেন আটাইতকৈ ডাঙৰ প্ৰশ্নটো সেয়ে আৰু যি প্ৰশ্ন লৈ আচলতে বিৰোধীয়েও খুব কঠোৰভাৱে হেঁচা মাৰি ধৰিছে শাসক পক্ষক যে এই ধৰণৰ এটা ছিকিউৰিটি ব্ৰিজ বা নিৰাপত্তাত সুৰুঙা কেনেকৈ ৰৈ গ'ল স্বাভাৱিকতে আটাইতকৈ ডাঙৰ এই যি পৰিকল্পনা তেওঁলোকৰ আৰু ইয়াত এই কেইজনমান জড়িত হৈ থকাৰ কথা পোহৰলৈ আহিছে হয়তো ইয়াত আৰু কোনোবা ব্যক্তি বা আৰু কোনো লোক জড়িত হৈ থাকিব পাৰে সেয়া প্ৰথম কথা আৰু এই কেইগৰাকী লোকৰ তেওঁলোকৰ বেকগ্ৰাউণ্ডৰ বিষয়ে এতিয়া লাহে লাহে কথাখিনি পোহৰলৈ আহিছে নিলয় হয় চাওক এতিয়া দিল্লী পুলিচে আৰু এজন ব্যক্তি যিজন পঞ্চম ব্যক্তি সেই পঞ্চম ব্যক্তিজনগৰাকীক এতিয়া বিচাৰি আছে অভিযান চলাইছে চাৰিওফালে সেই পঞ্চম ব্যক্তিক বিচাৰি এতিয়া কথাটো হ'ল তেখেতসকলৰ মোবাইল ফোন তেখেতসকলৰ লেপটপ সেইখিনি কনফিচকেট কৰা হৈছে সেই মোবাইল ফোনৰ গোটেই ডাটাখিনি চোৱা হ'ব আৰু লগতে লেপটপৰ কণ্টেণ্ট চোৱা হ'ব যে ইজনে সিজনৰ লগত কিবা যদি এক্সচেঞ্জ কৰিছিলে ছ'চিয়েল মিডিয়াৰ যিখিনি প্ৰফাইলিং আছে সেই ছ'চিয়েল মিডিয়াটো গোটেইখিনি চালি জাৰি চোৱা হ'ব যে কেনেকুৱা ধৰণৰ ইজনৰ মাজত সিজনৰ ইণ্টাৰেকশ্যন হৈছিলে কমিউনিকেশ্যন হৈছিলে এটা কথাটো হ'ল যে এই পাঁচজনতে যে গোটেইটো সীমিত হৈ থাকিব সেয়া নহয় কাৰণ এই পাঁচজন অভাৰগ্ৰাউণ্ড এক্টিভিষ্ট হ'ব পাৰে এই পাঁচজনৰ কিন্তু কানেকশ্যন শিপা আৰু ভিতৰলৈ আৰু বেলেগৰ সৈতেও থাকিব পাৰে হয়তো সময়ত এইখিনি কথা পোহৰলৈ আহিব আমি নিলয় আপোনাৰ পৰা বিদায় ল'ব লাগিব এই মুহূৰ্তত ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে ছজন একিউজ ছজন অভিযুক্ত বুলি কোৱা হৈছে ইয়াৰে শেহতীয়াকৈ চাৰিজনক দিনৰ ভাগতে ধৰিলে দুজনক পাৰ্লিয়ামেণ্টৰ সংসদৰ ভিতৰত দুজনক বাহিৰত আৰু ইয়াৰ উপৰিও গুৰুগ্ৰামৰ এটা ঘৰত অভিযান চলাই বিকি শৰ্মা নামৰ এজনক ধৰিছে বিকি শৰ্মা তেওঁৰ ঘৰতেই বাকী চাৰিজনে মিলিছিল একেলগ হৈছিল আৰু তাৰপিছতেই পৰিকল্পনাটো কৰিছিলে হয়তো সময় যিধৰণে বাগৰিব আজি বা কাইলৈ দিনৰ ভিতৰত হয়তো আৰু এখন ছবি ইয়াৰ পৰা পোহৰলৈ আহিব অনুমান কৰিব পৰা যায় এই তদন্ত এতিয়া আগবাঢ়িছে আৰক্ষীৰ পৰা হয়তো আৰু কিছু কথা পোহৰলৈ আহিব আৰু
সংসদ ভবনৰ অবাঞ্চিত এনেকুৱা এটা ঘটনাক লৈ আৰম্ভ হৈছে এতিয়া ৰাজনীতি। লোকসভাৰ অধ্যক্ষই আহ্বান কৰা সৰ্বদলীয় বৈঠক বৰ্জন কৰিছে ইতিমধ্যে বিৰোধী ঐক্য মঞ্চ ইন্ডি এলায়েন্সে। সৰ্বদলীয় বৈঠক বৰ্জন কৰি ৰাষ্ট্ৰপতি সাক্ষাতৰ সিদ্ধান্ত বিৰোধীয়ে লৈছে। ৰাজনীতি এই ধৰণে কোৱা হৈছে যে লোকসভাৰ অধ্যক্ষই এখন বৈঠকৰ আহ্বান কৰিছিল সৰ্বদলীয় বৈঠকখন যিখন বিৰোধীয়ে তেওঁলোকে বৰ্জন কৰে। কাইলৈ পুৱা 10 বজাত বিৰোধী ঐক্য মঞ্চ ইণ্ডিয়াই আয়োজন কৰিছে এখন বৈঠকৰ আৰু এই বৈঠকৰ পিছতে ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰিব ইণ্ডিয়াৰ নেতাসকলে। ইপিনে সংসদ ভৱনত সংঘটিত এনেকুৱা এটা অবাঞ্চিত ঘটনাক লৈ কেন্দ্ৰীয় চৰকাৰক জবাবদিহি কৰি উভয় সদনত বিৰোধীয়ে বিচাৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ স্পষ্টীকৰণ। আৰু গৌৰৱ গগৈ কংগ্ৰেছৰ সাংসদগৰাকীয়ে কয় যে যিসকল এম পিয়ে ধৰিছিলে যিসকল সাক্ষী তেওঁলোকৰ পৰা কিছু কথা জানিব পাৰে, তেওঁলোকৰ কথা আচলতে সেইখিনি সময়ছোৱা তেওঁলোকে ভালদৰে যিহেতু গম পাব। উন দো যুৱাওঁ কো পকড়া ঝেলা কো দেখা আই উইটনেছ থে উনকো বুলায়ে উনসে পুছতাছ কিজিয়ে কি ক্যা হুয়া ক্যা নহীঁ দেখা উনসে উনকো ভি নহীঁ বুলায়া জা রহা জো স্বয়ং ওয়াহাঁ পে অন স্পট হে उनको भी नहीं बुलाया जा रहा। तो पूरी तरीके से सरकार इस चूक को दबाने की कोशिश कर रही है, ये जो उनकी घोर लापरवाही हुई है उसको दबाने की कोशिश कर रही है। हम तो चाहते हैं कि वे सांसद जो इसके पास से ये दो लोग आए और वे सांसद जिन्होंने आज हमें बचाया, वो चेंबर स्टाफ वो पार्लियामेंट स्टाफ सभी को पूछताछ करके पूरी जानकारी ले और हमसे भी राय ले कि क्यों हमने क्या देखा है जब से ये नया पार्लियामेंट बना है, हमने क्या अनुभव किया है कि किस प्रकार से ये पार्लियामेंट नया पार्लियामेंट आज भी अधूरा है, बहुत से लापरवाही है, बहुत से चूक है। हमने खुद हम बार बार देख रहे हैं कि कितने बड़े बड़े सिक्योरिटी लैप्सेस है, हमें अपने आंखों से दिख रहा है। यहाँ पे जानकारी भी पता चल रहा है कि गैस पॉइजनस नहीं है, लेकिन 2 घंटे बाद ये बोल पा रहे हैं, समय समय पे तो कोई नहीं। तो क्या प्रोसीजर है, क्या प्रोटोकॉल है? करोड़ों का पैसा आपने नए पार्लियामेंट के निर्माण में तो खर्च कर दिया, लेकिन सुरक्षा में इतनी बड़ी छूट आज तो इस परीक्षा में हमें पता चल गया है कि सुरक्षा की किसी प्रकार से तैयारी नहीं है। ये तो भगवान का लाख लाख शुक्र है कि किसी को कुछ हुआ नहीं, लेकिन अगर वास्तविक में कोई बुरी मंशा लेकर लोग आते तो आज हम देख रहे हैं कि कितने हमारे यहाँ पे पूरी जो प्रशासनिक और सिक्योरिटी की जो यहाँ पे तैनात हैं कितने ये तैयार नहीं हैं और इनकी कोई भी यहाँ पे प्रोटोकॉल ना प्रोसीजर ना हेल्थ डॉक्टर की तरफ से ना पुलिस कर्मचारियों की तरफ से देखा। আর এই ঘটনাটোর তদন্ত অব্যাহত আছে। আনহাতে গৌরব গগৈ পাইছো আপনি ইতিমধ্যে শুনিলে। আমি খবর ধারা অব্যাহত রাখিম আর কিছু গুরুত্বপূর্ণ বাতরি আছে লো আহি আছো বিরতির পিছত। ভারতর গৌরব।